স্বাগতম জানাইছোঁ আপোনালোক সকলোকে সৰ্প উদ্যানলৈ বুলি। আৰু ইয়াতে বিভিন্ন ধৰণৰ সৰ্প দেখিবলৈ পাব। বলক এতিয়া সৰ্প চাওঁগৈ আমি, অৰ্থাৎ সাপ চাওঁগৈ। যিসকলে ওচৰৰ পৰা সাপ দেখি পাইছে তেওঁলোকে বাৰু একো নাই, যিসকলে নাই দেখা তেওঁ মানে সাৱধানে চাব, বহুত ভয়ংকৰ এটা পৰিস্থিতি হ'বলৈ গৈ আছে। কাৰণ মোৰ অৱস্থা হৈছিলে তেনেকুৱা, সেইকাৰণে মানে কি ক'ম, ভিডিঅ'টো শেষলৈকে চাই থাকিব, তেতিয়া গম পাব কি কি দেখিবলৈ পাব ইয়াতে। এতিয়া বলক ভিতৰলৈ সোমাই যাওঁ, ভয় নাখাব কিন্তু দেই। মই ভয় খাইছিলোঁ, বহুত বেছি ভয় খাইছিলোঁ, কিন্তু আপোনালোকে ভয় নাখাব, লাহে লাহে গৈ থাকক। বলক ভয় লাগিছে নি আকৌ? ভয় নকৰিব, ইয়াতে বহুত বেছি সাপ আছে, আপুনি দেখি আচৰিত ল'ব। আপুনি কামুৰিব নোৱাৰে কেতিয়াও, মানে ধুনীয়াকৈ সিহঁতক মানে বন্দী কৰি ৰখা হৈছে, বহুত বেছি আছে, আপোনালোকে নিজে চালে গম পাব। মই মানে অবাক আৰু বেছি বিশেষ কথা নকওঁ, আৰু ভইচটো মই পাছত দিলোঁ, কিয়নো ইয়াতে বহুত বেছি হুলস্থুল হৈছিলে, কণমানি ল'ৰা ছোৱালী আছিলে, ভয় খাইছিলে, কাৰণ সিহঁতেও প্ৰথম দেখিছে তেনেকৈ, ময়ো প্ৰথম দেখিলোঁ। লেপা থেপে সাপ এনেকুৱাকৈ থাকে নে সাপ, জীৱনৰ প্ৰথম দেখিলোঁ। আৰু এইখিনিয়ে নহয়, আৰু বহুত বেছি সাপ আছে, আপোনালোকে চাই থাকক আৰু উপভোগ কৰক। এইখিনি দেখিছেনে, এই সাপটো দেখিছেনে, ওপৰলৈ মাথা দাঙি আছে যে, এই সাপটোৱে তাৰমানে একদম মানে মানুহৰ হুলস্থুল শুনি, মানুহ দেখি মানে চোঁচালৈ অহা নিচিনাকৈ আহিছে আৰু। তাৰপিছত সৌফালে দেখিছেনে, ইয়াতে মানে ইমানেই বেছি সাপ আছে, মানে হিচাপ কৰিব নোৱাৰা, একদম বহুত বেছি সাপ আছে। ধৰিব পাৰিছেনে নাজানো, মই কিন্তু একদম স্পষ্ট দেখি, মানে ডাইৰেক্ট দেখি মানে আচৰিত, তাৰমানে এইটো চাওকচোন কেনেকৈ ওপৰলৈ বগাই গৈছে। আৰু এইবিলাক সিহঁতক সেইটো দেখিছে যে মানে মানে টাইলছ লগাই বনাই দিছে এইটো, তাতে সিহঁতক খাদ্য যোগান ধৰা হয়, পানী যোগান ধৰা হয়, আৰু সিহঁতে পানী কেতিয়া পানীও লাগে ন, সাঁতোৰে কিবা কৰে, কি কৰে আৰু সিহঁতে জানিব। আৰু আজিৰ ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব। আৰু এইকেইটা হৈছে অজগৰ সাপ, অজগৰ সাপটো জীৱনত প্ৰথমবাৰ দেখিলোঁ, ভাল লাগিলে, কিন্তু সিহঁতে শুই আছিলে সেইকাৰণে ওলাই নাহিলে, খাই বৈ একদম মানে জিৰাই আছিলে, আৰু সেইকাৰণে হাই হেল্লো কৰা নহ'ল। আৰু আজিৰ ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব, আৰু যদি ভাল লাগিলে তেন্তে লাইক এটা কৰি দিব। আৰু আজি আপোনালোকে ভয় খালে নেকি জনাব দেই, মই কিন্তু বহুত বেছি ভয় খাইছিলোঁ। আৰু আন এটা ভিডিঅ'ৰ লগত, আৰু আমি এতিয়া বৰ্তমান আহিছিলোঁ বনবিহাৰ, আৰু ইয়াতে বিভিন্ন ধৰণৰ আছে, সকলোখিনি আপোনালোক দেখাবলৈ চেষ্টা কৰিম আন এটা ভিডিঅ'ত। আজিলৈ বাই বাই।